তিনিচুকীয়াৰ মাকুমত দুধৰ্ষক কে এলঅ'ৰ সদস্য আটক। সহস্ৰ বিদ্ৰোহী উগ্ৰবাদী সংগঠনসমূহৰ মুক্ত বিচৰণভূমি হিচাপে পৰিগণিত তিনিচুকীয়া জিলাত যোৱা নিশা আটক হয় এজন দুধৰ্ষক কে এলঅ'ৰ সদস্য। আৰক্ষী আৰু 3 নং গাৰোৱাল ৰাইফলছে গোপন সূত্ৰে পম খেদি তিনিচুকীয়া জিলাৰ মাকুম বাইপাছৰ পৰা জ্যোতিষ ৰয় নামৰ এজন দুধৰ্ষক কে এলঅ'ৰ সদস্য আটক কৰিবলৈ সক্ষম হৈছে। আটকাধীন সদস্যজনৰ ঘৰ কোকৰাঝাৰ বুলি জানিব পৰা গৈছে। দুধৰ্ষক কেডাৰজনৰ পৰা সেনা আৰক্ষীয়ে 2 জাই সক্ৰিয় গুলী উদ্ধাৰ কৰিছে। আজি কেডাৰজনক সেনাই মাকুম আৰক্ষীৰ হাতত চমজাই দিয়ে। অধিক তথ্যৰ সন্ধানত আটকাধীন কেডাৰজনক আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে।